কবিতাৰ শিৰোনাম বোকা। হালৰ নাঙলখন ৰখাই শিৰলুৰ বোকাখিনি গুচাওঁতেই বৰষুণ জাক আহে। ফুটা জাপিৰ মাজেৰে সৰা পথাৰ নেদেখা আহাৰৰ বৰষুণ জাক বৰ আঠালেটীয়া, ঠিকেই বোকাখিনিৰ দৰে। আলিকটা কোৰখন এফালে চাপ মাৰি সিঁচনিখনেৰে সিঁচিব লওঁ আধা তোলা কঠীয়াতলিৰ বাঢ়িব ধৰা পানী। আনফালে বাবলগীয়া চাৰি ডুবল মাটি ৰোৱনী বহুতৰ কলা ফুললে বোকা চাবলে খুট নোৱাৰি। দুচা নাবালে কাইলৈও যে শেষ নহ'বহি। শগুন বনৰ পখিলা এটি মূৰৰ ওপৰত ঘূৰি ফুৰে। আমৰ পাতত লুকুৱা গুলিটোই অসময়ত আমনি দিয়ে। পোক খোৱা বগলীটো দেখি হালোৱা গৰুটোই শিং নচুৱায়। যুঁৱলি জোঁট গুচাই গুচাই মূৰৰ ঘাম বোকাত লুকায়। বাৰিষাৰ পথাৰৰ বোকাৰ গোন্ধত ৰঙীন গাগিনীৰ নাচোন। শামুক বিচৰা হাঁহৰ পোৱালিবোৰৰ কি যে সাজোন কাচোন। বৰষুণৰ লগৰ সেই জাক পচোৱা কৃষকৰ অন্তৰৰ সৰ্বোচ্চ ভালপোৱা চিৰলগৰীয়া। কৃষক যেনে প্ৰেমিক, মাটি যেন তেওঁৰ প্ৰেমিকা। পথাৰ আৰু বোকা সোণগুটিৰ আশাত আমাৰ দৰে এজাক যুৱ আদহীয়া। খেতি যাৰ ভৰসা, বোকাতেই যাৰ জীৱিকা।